হয় বহু প্ৰতীক্ষাৰ অন্তত কালি সন্ধিয়া আলফা আৰু কেন্দ্ৰীয় চৰকাৰৰ মাজত এখন শান্তি চুক্তি স্বাক্ষৰত হৈছে সেই চুক্তিত বহু বিষয় উল্লেখ আছে কিন্তু সেই চুক্তিত থকা দফাসমূহক লৈ আচলতে যিসকল আলফাৰ কেডাৰ বা আলফাৰ বিষয়ববীয়া নিৰুদিষ্ট হৈ আছে সুদীৰ্ঘ বছৰ ধৰি তেওঁলোকৰ ক্ষেত্ৰ তেওঁলোকৰ পৰিয়ালসমূহে আচলতে এই চুক্তিখনক লৈ সন্তুষ্টনে বা তেওঁলোকে কি আশা কৰিছিলে আৰু বৰ্তমান সেই চুক্তিখনত দেখিছে কি বা পাইছে কি তেওঁলোক সন্তুষ্ট নে অসন্তুষ্ট সেই বিষয়েও এই পৰিয়ালসমূহক যিসকল আচলতে ভুক্তভোগী পৰিয়াল আছে নিৰ্যাতিত পৰিয়াল আছে জনাতো দৰকাৰ ৰাইজে তেওঁলোকৰ মনৰ ভাৱ জনাতো দৰকাৰ মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ গৌৰীসাগৰত গৌৰীসাগৰৰ এগৰাকী আলফা কেদাৰ দুহেজাৰ চৈধ্য চনৰ পৰা নিৰ্দেশ হৈ আছে তেওঁৰ নাম হৈছে ডালিমী দত্ত ওৰফে অঞ্জু শইকীয়া মই অঞ্জু শইকীয়াৰ নিজৰ বায়েক আছে মিনু শইকীয়া মিনু শইকীয়াৰ পৰা জানিব বিচাৰিম আপোনালোকেও আচলতে ভুক্তভোগী এটা পৰিয়াল আপোনাৰ কি ক'ব এই চুক্তিখনক লৈ কি ক'ব এই চুক্তিখনক লৈ আমি ভুক্তভোগীখিনিয়ে অকণো সন্তুষ্ট হোৱা নাই গতিকে সন্তুষ্ট এইকাৰণেই হোৱা নাই আপোনালোকৰ চুক্তিত প্ৰথম সন্নিৱিষ্ট কৰক এই আমাৰ নিৰ্যাতিত সংগঠনৰ ল'ৰা ছোৱালীখিনি আৰু যিখিনি হেৰাই গৈছে সেই হেৰাই যোৱাখিনিৰ সুবিচাৰ এটা আপোনালোকৰ ফালৰ পৰা আমি প্ৰথম বিচাৰিছোঁ অঁ তথ্য দিয়ক আমাক গতিকেলৈ প্ৰথমখিনি এই প্ৰথম এইখিনি হ'ব লাগিব তাৰপিছত আপোনালোকৰ আইনগতভাৱে কি চুক্তি লয় সেইখিনি আপোনালোকৰ বিচাৰ বিবেচনাৰ ওপৰত ভিত্তি কৰিব প্ৰথম আপোনালোকে এই চুক্তিখিনি আপোনালোকৰ দফাত সোমোৱাই লওক গতিকেলৈ এতিয়াও আপোনালোকে কিমান হাজাৰ হাজাৰ ল'ৰা ছোৱালী হেৰি সূত্ৰ দিব পৰা নাই সেইখিনি পৰিয়ালে কিমান ভুগিছে সেইখিনি আপোনালোকে প্ৰথম বিচাৰ কৰক আমি আপোনালোকৰ দাবীত এইখিনি বিচাৰিছো আপোনালোকৰ দাবীৰ ভিতৰত এইখিনি সোমক গতিকেলৈ আপোনালোকে হয় তেখেতৰ ভিনীয়েক আছে কি ক'ব খালি প্ৰচাৰ মাধ্যমৰ যোগেদি যি এই চুক্তিৰ বিষয়ে যিখিনি জানিব পাৰিলো ইয়াত মূল বিষয় কিছুমান সন্নিৱিষ্ট হোৱা নাই যেনে ধৰি লওক নিৰ্দিষ্ট যিখিনি আলফাকেইদাৰ আছে এইখিনিৰ দফাটো প্ৰথম আহিব লাগিছিল যিহেতুকে সেইখিনিৰ পৰিয়ালসকলে এতিয়াও বহু আকাংক্ষাৰে বাট চাই আছে ঘূৰি আহিব বুলি বা তেওঁলোকৰ বিষয়ে সবিশেষ জানিবৰ কাৰণে বাট চাই আছে গতিকে প্ৰথম দফাত এই কথাটো সোমাব লাগিছিল আৰু সোমোৱাৰ লগে লগে আলোচনা মাধ্যমৰ যোগেদি সেই পৰিয়াসৰসকলক সেই কেডাৰসকলৰ বিষয়ে জনোৱাটো আলোচনাৰ বিষয় মূল বিষয় হ'ব লাগিছিল আৰু আলোচনাৰ বিষয়টোত আলফাৰ যিটো প্ৰথম সৃষ্টিৰ মূল দফা আছিল সেই দফাৰ কিছুমান দফা বাট পৰি গৈছে যেনে সাৰ্বভৌমত্বটো বিচাৰিছিল কিন্তু সাৰ্বভৌমত্ব সিমান সহজ নহয় কাৰণে তাৰ ছাইডৰ যিখিনি ৰাজনৈতিক সাৰ্বভৌমত্ব সামাজিক সাৰ্বভৌমত্ব অসমৰ অসমৰ উন্নতিৰ সাৰ্বভৌমত্ব অসমৰ সাংস্কৃতিক সাৰ্বভৌমত্ব এইখিনি কিন্তু সন্নিৱিষ্ট সম্পূৰ্ণৰূপে হ'ব লাগিছিল তাৰ কিছু কিছু আংশিক সোমোৱা দেখা গৈছে কিন্তু সম্পূৰ্ণ এই বিষয়বিলাক আলোচনাৰ মাধ্যমেদি চুক্তিত স্বাক্ষৰিত হোৱা নাই অঁ হয় এই ধৰণে অসন্তুষ্টি প্ৰকাশ কৰিছে মই পুনৰ আহিছো মিনু শইকীয়ালৈ আপোনাৰ ভগ্নী কেতিয়াৰ পৰা নিৰ্দেশ হৈছিলে প্ৰায় তেওঁ তিৰাশী চনত ওলাই গৈছে তিৰাশী চনত ওলাই গৈছে তিৰাশীৰ পৰা তেওঁ এঘাৰ চনলৈকে সংগঠনত আছে গতিকেলৈ অঁ অঁ হেৰি চৈধ্য চনলৈকে তেওঁ তাত আছে কিন্তু তেওঁ তেইছ চৌব্বিছ বছৰ তাত কাৰ্যনিৰ্বাহ কৰাৰ পাছত তেখেতৰ মৃত্যুটো পৰেশ বৰুৱাই নাজানে তেওঁলোকৰ সংগঠনে নাজানে সংগঠনে নিৰ্দিষ্ট হৈ আছে অঁ মুঠতে তেওঁ সুবিচাৰখিনি আমাক দিয়ক সবিশেষ আমি জানিবলৈ বাট চাই আছোঁ হয় এই ধৰণে আচলতে তেওঁলোকে দাবী কৰিছে আচলতে যিসকল প্ৰথম আলফা কেদাৰ বিভিন্ন কাৰণত নিৰুদিষ্ট হৈ আছে বিশেষকৈ অপাৰেচনৰ সময়ত যিসকল কেডাৰ নিৰ্দিষ্ট হৈ আছে যাৰ তথ্য আলফায়ো সদৰি কৰা নাই যাৰ তথ্য চৰকাৰেও সদৰি কৰা নাই সেই তথ্য সেই নিৰ্দিষ্ট আলফাসকল কাৰ আচলতে ক'ত আছে কিদৰে আছে বা কেনে অৱস্থাত আছে তাৰ তথ্য তেওঁলোকক সেই লাগে আৰু সেই বিষয়টো চুক্তিত ভালদৰে সন্নিৱিষ্ট হোৱাটো তেওঁলোকে বিচাৰিছে এনেধৰণেই তেওঁলোকে মত প্ৰকাশ কৰিছে অনাগত সময়ত লক্ষণীয় হ'ব এই চুক্তিখন কিমান দূৰ আচলতে ৰাইজে গ্ৰহণ কৰিব বাস্তৱত কিমান দূৰ কাৰ্যকৰী হ'ব সেয়াও কিন্তু অনাগত সময়ত লক্ষণীয় হ'ব